Hello everyone, মই আদ্রতি দাস এগৰাকী বিউটি এণ্ড লাইফষ্টাইল এণ্টাৰপ্ৰেনাৰ হয় আৰু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এনেকুৱা এটা টপিকৰ বিষয়ে যিটো মই ভাবোঁ আপোনালোকৰ কাৰণে বহুতেই বেনিফিচিয়েল হ'ব তো আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ ৱেলকাম কৰিছোঁ আৰু যদি আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ন'টিফিকেশ্যনৰ কাৰণে বেল আইকনটো টিপিবলৈ নাপাহৰিব তো আমাৰ গোটেই ইউটিউব চেনেলটোত আমি বিউটিৰ বিষয়ে ডিছকাছ কৰোঁ তো মই আজি অলৰেডি আপোনালোকৰ লগত বিউটিৰ বিষয়ে বহুতখিনি ভিডিঅ' শ্বেয়াৰ কৰিছোঁ আৰু বহুতখিনি ভিডিঅ'ছত আপোনালোকক নতুন নতুন টিপছ দেখুৱাইছোঁ কিন্তু আজি আমি কথা পাতিম বিউটিৰ লগতে বিজনেছ পাৰ্ট তো বিজনেছ এনেকুৱা এটা বস্তু যিটো আমি সকলোৱে ভাল পাওঁ সকলোৱে আমি বিজনেছ কৰিবলৈ আগ্ৰহী কিন্তু কি বিজনেছ কৰিম কোনটো বিজনেছত ইনভেষ্ট নোহোৱাকৈ আমি বিজনেছটো আগুৱাই নিব পাৰিম সেইটো আটাইতকৈ ডাঙৰ কথা হয়নে তো অৰিফ্লেম এনেকুৱা এটা অপৰচুনিটি যিটো অপৰচুনিটি হয়তো আপোনালোকে শুনি খুবেই ভাল পাব তো আমি আজি কথা পাতিম অৰিফ্লেম অপৰচুনিটিটোৰ ওপৰত অৰিফ্লেমত আমাৰ তিনিটা অপৰচুনিটি আছে লু গ্ৰে অৰিফ্লেমত আহিলে আমি নিজকে ধুনীয়া কৰিব পাৰোঁ মেক মানি অৰিফ্লেমৰ লগত জড়িত হ'লে আমি ভাল এটা আনলিমিটেড আৰ্নিং কৰিব পাৰোঁ আৰু থাৰ্ড হৈ গ'ল হেভ ফান অৰিফ্লেমৰ লগত আমি নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল ট্ৰিপ ফ্ৰী অফ কষ্ট কৰিব পাৰোঁ তো অৰিফ্লেমে আপোনালোকলৈ আগবঢ়াইছে বিৰাট ধুনীয়া এটা আৰ্নিং অপৰচুনিটি যিটো আমি দুই ধৰণে কৰিব পাৰোঁ তো আজি আমি কথা পাতিম অৰিফ্লেমৰ ফাৰ্ষ্ট ৱে ইনকামৰ বিষয়ে ফাৰ্ষ্ট ৱে ইনকামটো বিৰাটেই ইজি আমি ঘৰতে থাকি অনলি এটা মোবাইল ফোন লৈ পেলাই গোটেই বিজনেছটো ঘৰৰ পৰাই কৰিব পাৰোঁ তো ফাৰ্ষ্ট ইনকামটো হৈ গ'ল আমি যেতিয়া কেটলগ অৰিফ্লেমৰ বিৰাট ধুনীয়া ধুনীয়া এভৰি মান্থত কেটলগ থাকে তো এইখন হৈ গ'ল কেটলগ তো এনেকুৱা কেটলগ আপোনালোকে এভৰি মান্থত পাব 30 days, 31 days কাৰণে আহে মানে গোটেই মান্থটোৰ কাৰণে আহে তো আমাৰ কাম কি আমি এই কেটলগখন হোৱাটছএপত PDFৰ জৰিয়তেও পাওঁ সেই PDFখন আমি আমাৰ নিজৰ চিনাকি ফ্ৰেণ্ডছখিনিক আমি শ্বেয়াৰ কৰিব পাৰোঁ বা আমি হোৱাটছএপত স্ক্ৰীণশ্বট মাৰি পেলাই কেটলগৰ 100টা পেজ থাকে আমি যেতিয়া মন যায় যোনটো অফাৰছে আমাৰ ভাল লাগে সেই প্ৰডাক্টৰ স্ক্ৰীণশ্বট মাৰি পেলাই আমি হোৱাটছএপৰ ষ্টৰীত দিব পাৰোঁ যদি আমি ভাবো যে আমাৰ ফ্ৰেণ্ডছখিনিক আমি ডাইৰেক্টলি শ্বেয়াৰ কৰোঁ তেনেহ'লে কেটলগৰ PDFখন আমি হোৱাটছএপৰ জৰিয়তে নিজৰ চিনাকি মানুহখিনিক দিব পাৰোঁ আৰু নতুবা আমি কি কৰিব পাৰোঁ আমি ব্ৰডকাষ্ট খুলিব পাৰোঁ ব্ৰডকাষ্ট খুলি পেলাই তেওঁলোকক এভৰিডে স্পেচিয়েল অফাৰ্ছখিনি আমি তেওঁলোকক ফটো পঠাব পাৰোঁ যদি আপুনি অফলাইন কৰিম বুলি ভাবিছে অফলাইন কৰিবলৈও ইজি এনেকুৱা যিখন কেটলগ এই কেটলগখন আপুনি এভৰি মান্থত এখন ফ্ৰী পায় মানে 10 rupees আপোনাৰ প্ৰডাক্টৰ লগত আহি যায় আৰু যদি আপুনি ভাবিছে যে মোৰ চিনাকি মানুহ আছে যাক মই ফিজিকেল কেটলগখন শ্বেয়াৰ কৰিলে তেওঁলোকে চাব চাই পেলাই তেওঁলোকে হয়তো মোক অৰ্ডাৰ্ছ কৰিব পাৰে তেতিয়া আপুনি কি কৰিব পাৰে এক্সট্ৰা কেটলগ ইনভেষ্ট কৰিব পাৰে 5খন কেটলগ যদি আপুনি এক্সট্ৰাকে কিনে 130 rupees যদি আপুনি 20খন কেটলগ কিনে তেনেহ'লে 349 rupees তো আপোনাৰ যিমান কেইখন কেটলগ লাগে আপুনি এক্সট্ৰাকে কিনিব পাৰে আৰু যদি আপুনি ছিংগল কেটলগ এক্সট্ৰাকে লয় 34 rupees তো আপুনি যেতিয়া কেটলগ শ্বেয়াৰ কৰিব চাপ'জ আপুনি 10খন কেটলগ ল'লে 10খন কেটলগ বা 20খন কেটলগ আপুনি প্ৰথমতে নিজৰ অৰ্ডাৰৰ লগত পাৰ্চেচ কৰিলে তাৰপাছত আপুনি কি কৰিব আপোনাৰ এখন চিনাকি মানুহৰ লিষ্ট বনাব চিনাকি মানুহৰ লিষ্টখন বনাবলৈ বিৰাটেই ইজি আমাৰ হোৱাটছএপৰ বা আমি যদি মোবাইলটোত চাওঁ তেনেহ'লে আমাৰ কণ্টেক্ট লিষ্টত বহুত মানুহ থাকে তাৰে মাজৰ আপুনি 20 বা 30 মানুহৰ নাম লিষ্ট আউট কৰিব এখন বহীত তাৰপিছত কি কৰিব সেই কেটলগ কেইখন আপুনি যাক দিম বুলি ভাবিছে তেওঁলোকক টিক মাৰ্ক কৰি যাব যে মই প্ৰথম 10 মানুহ ছিলেক্ট কৰিম আৰু সেই 10 মানুহক মই এই কেটলগ কেইখন শ্বেয়াৰ কৰিম শ্বেয়াৰ কৰাৰ আগত আটাইতকৈ এটা বস্তু নাপাহৰিব সেইটো হৈ গ'ল কেটলগখন ওলটাই চাব তলত নাম আৰু নাম্বাৰ লিখিবলৈ জেগা অলপ থাকে তাতে আপোনাৰ নাম আৰু নাম্বাৰটো লিখি দিব লিখি সেই কেটলগখন আপোনাৰ চিনাকি যিখিনি মানুহ আছে তেওঁলোকক আপুনি ডিষ্ট্ৰিবিউট কৰিলে ধৰি লওক আপুনি ক'ৰবালৈ গৈছে তেওঁৰ ঘৰৰ আশে পাশে গৈছে তেতিয়া আপুনি তেওঁক এজ এ গিফ্ট সেইখন কেটলগ দি থৈ আহিলে বা আপুনি 3 days বা 4 days কাৰণে তেওঁক চাবলৈ দিলে এখন কেটলগ যদি এঘৰ মানুহত দিয়ে তেনেহ'লে 3 days বা 2 days বহুত কেইজন মানুহে সেই কেটলগখন চাব পাৰে তেতিয়া আপোনাৰ বেনিফিটছ কি হ'ব এখন ঘৰত নৰ্মেলি আমি কি ইউজ কৰোঁ টুথপেষ্ট চাবোন শ্বেম্পু বডি ৱাশ বডি লোচন বা বডি স্প্ৰে বডি টেল্ক তেনেকুৱা ধৰণৰ আমি বহুত প্ৰডাক্টছ ইউজ কৰোঁ হয়নে তেতিয়া তেওঁলোকে যেতিয়া সেই প্ৰডাক্টছখিনিৰ বিষয়ে
জানিব বিচাৰিব আপুনি তেওঁলোকক ডিটেইলছত জনালে আৰু যেতিয়া তেওঁলোকে গম পাব যে ইয়াত চুলি গুৰি পা ভৰি নখৰলৈকে সকলো ধৰণৰ প্ৰডাক্ট পায় তেনেহলে তেওঁলোকে তেতিয়া আপোনাক অৰ্ডাৰ কৰিবলৈ ধৰিব আৰু অৰ্ডাৰ যেতিয়া তেওঁলোকে কৰিব বা আপুনি তেওঁক ৰিকমেণ্ড কৰিলে কাৰোবাৰ হয়তো কলা দাগ থাকিব পাৰে কাৰোবাৰ হয়তো শালমইনা থাকিব পাৰে কাৰোবাৰ হয়তো ডেণ্ড্ৰফ থাকিব পাৰে তো আমি তেওঁলোকক যেতিয়া বিউটি প্ৰডাক্টখিনি ৰিকমেণ্ড কৰিম বা কেটলগখন আমি তেওঁক দিম তেতিয়া কেটলগখন চাই পেলাই তেওঁ যিখিনি অৰ্ডাৰ কৰিব সেই গোটেইখিনি প্ৰডাক্ট আপুনি ফ্লেট 20% ডিস্কাউণ্ট পালে চাপোজ মই এক্সাম্পল এটা দিওঁ আপুনি আৰু যদি 10 গৰাকী ফ্ৰেণ্ডক আপুনি কেটলগখন দেখাইছে তেওঁলোকে যদি চাবোন শ্বেম্পু টুথপেষ্ট সেই গোটেইখিনি বস্তু মিলাই যদি মিনিমাম 500 টকাৰো অৰ্ডাৰ কৰে এখন ঘৰত নৰ্মেলি আমাৰ ডেইলি ইউজ প্ৰডাক্ট 500 টকাৰ ইউজ কৰা হয় তো আমি 500 টকাৰো যদি তেওঁৰ পৰা অৰ্ডাৰ পালোঁ 10 গৰাকী মানুহৰ পৰা আমি কিমান পালোঁ 5000 টকা তো 5000 টকা আপুনি ঘৰতে বহি অৰ্ডাৰ পালে কেনেকে পালে কেটলগটো শ্বেয়াৰ কৰিলে আৰু লগতে হোৱাটছএপৰ জৰিয়তে শ্বেয়াৰ কৰিলে বা ফিজিকেল কেটলগখন তেওঁক দিলে যেতিয়া তেওঁলোকে 5000 টকা 500 বা কোনোবাই 400 কোনোবাই 300 তেনেকে কৰি যেতিয়া অৰ্ডাৰ কৰিব যদি ধৰি লওক 500 টকাকে 10 গৰাকীয়ে দিয়ে তেনেহলে আপুনি 5000 টকাৰ অৰ্ডাৰ পালে আপুনি যিহেতু অৰিফ্লেমৰ ৰেজিষ্টাৰ কনচালটেণ্ট হয় আপুনি সেই 5000 টকাৰ প্ৰডাক্ট কিনিব 4000 টকা তো ইমিডিয়েটলি আপুনি কিমান টকা লাভ পালে 1000 টকা লাভ পালে তো সেইটো হৈ গ'ল আমাৰ অৰিফ্লেমৰ ইমিডিয়েট প্ৰফিট তাৰ উপৰি আপোনালোকে কি কৰিব পাৰে এই যেতিয়া অৰ্ডাৰ কৰিব 20% ডিস্কাউণ্টৰ উপৰিও আপোনালোকে এভৰি মান্থত স্পেচিয়েল কিছুমান অফাৰ্চ পায় এই মাহত বহুত ধুনীয়া অফাৰ আছে অফাৰসমূহ এনেকুৱা ধৰণৰ যেতিয়া আপোনালোকে অৰ্ডাৰ কৰিব প্ৰত্যেকটো প্ৰডাক্ট 20% ডিস্কাউণ্টটো পাবই আৰু লগতে চাব প্ৰডাক্টৰ কেটলগখনৰ ইয়াতে দামটোৰ লগতে এটা বিপি লিখা থাকে বিপি মানে হৈ গ'ল বিজনেছ পইণ্ট যেতিয়া বিজনেছ পইণ্ট আপোনালোকৰ 50 হ'ব মানে কোনোবাই চাবোন ল'লে কোনোবাই শ্বেম্পু ল'লে কোনোবাই বডি ৱাশ্ব ল'লে যেতিয়া তেওঁলোকে অৰ্ডাৰ কৰিব আপোনাৰ যদি 50 বনাছ পইণ্ট হয় তেনেহলে আপুনি পাব এইটো চিল্কৰ এটা বডি ৱাশ্ব যাৰ দাম হৈ গ'ল 599 কিন্তু আপুনি কিমানত পাব জানেনে 50 বিপি কৰাৰ কাৰণে আপুনি অৰিফ্লেমৰ পৰা স্পেচিয়েল অফাৰ পাব আৰু এই বডি ৱাশ্বটো আপুনি পাব অনলি 99 ৰুপিজত আৰু যদি আপোনাৰ 50 বিপিৰ ঠাইত 100 কৰিব পাৰে বিপিটো তেনেহলে আপুনি যেতিয়া অৰ্ডাৰ বেছিকে কৰিব আপোনাৰ 100 বনাছ পইণ্ট হৈ যাব তো 100 বিপি কৰিলে আপুনি পাব এই কেডিটো এই কেডিটোত আপুনি পাই আছে এটা জুচৰ বটল আৰু 4টা গ্লাছ উইথ ষ্টেণ্ড তো এইটোৰ দাম হৈ গ'ল 2990 কিন্তু আপুনি 100 বনাছ পইণ্ট কৰাৰ কাৰণে এইটো পাব অনলি 299 ৰুপিজত তো এইটো হৈ গ'ল আপোনাৰ কাৰণে স্পেচিয়েল অফাৰ আৰু যদি আপুনি বিচাৰিছে আৰু অফাৰ ল'বৰ কাৰণে তেনেহলে আপুনি আৰু এটা অফাৰ পাব যদি 150 বিপি কৰে তেনেহলে আপুনি পাব এইটো অফাৰ এপ্ৰিল মাহৰ কেটলগখনৰ পৰা 1000 টকাৰ যিকোনো 2টা বা 1টা প্ৰডাক্ট আপুনি ল'ব পাৰিব অনলি 1 ৰুপিজত খালি ইয়াতে এটা কণ্ডিশ্যন আছে 50 বিপি আৰু 100 বিপিৰ ভিতৰত যিকোনো এটাহে ৰিডিম কৰিব পাৰিব সেইটো এপ্ৰিল মাহত উঠাব পাৰিব মানে যদি 100 বিপি কৰিছে হয় চিল্কৰ বডি ৱাশ্বটো ল'ব পাৰিব হয় কেডিটো ল'ব পাৰিব যিকোনো এটা ল'ব পাৰিব আৰু যদি 150 বিপি কৰে তেনে চিল্কৰটো আৰু কেডিটোৰটো পাবই যিকোনো এটা ল'ব পাৰিব লগত আপুনি 1000 টকাৰ যিকোনো প্ৰডাক্ট 2টা বা 1টা আপুনি পাব অনলি 1 ৰুপিজত তো অৰিফ্লেমে আপোনালোকৰ কাৰণে এনেকুৱা স্পেচিয়েল অফাৰ্চসমূহ লৈ আহে আৰু মই আপোনালোকক মোৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক সেই অফাৰ্চখিনি শ্বেয়াৰ কৰিম যদি আপোনালোকৰ মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব এণ্ড শ্বেয়াৰ কৰিব তো থেংক ইউ ছ' মাছ আৰু মোৰ ডিটেইলছৰ কাৰণে স্ক্ৰীণত থকা যিটো নাম্বাৰ এই নাম্বাৰটোত তলত দিয়া আছে তো এই নাম্বাৰটোত আপোনালোকে হোৱাটছআপ কৰিব পাৰিব আৰু যদি আপোনালোকৰ বিশেষ জানিবলগীয়া থাকে তেনেহ'লে আপোনালোকে মোক কলো কৰিব পাৰে থেংক ইউ ছ' মাছ বাই বাই এণ্ড গুড লাক ফৰ দিছ মান্থ Bye-bye. Love you all.